guys, asam puno YouTube channel apno ka akko notun eta video swagatam janaisu. So guys, finally ete ami asu eta dhuniya location ot kota majat e dekha agar go jupar tolor asu. So mo kole na mu logot ase ya dekhe na inda ya nu ase abishot because da abishot do akas himodi mane ekibara koibo mane bidashi do banabo pa এখন লোকেশন লৈ আছে সো আপোনালোকক সব দেখা আছো এ দেখিছ না লোকেশন কেনে গেল আছে ইয়া আমাৰ ক্যামেরাম্যান হয় নীলা হয় নীলা আপোনালোকে আগৰ ভিডিঅ' দেখিছে আমাৰ নীলা সো আপোনালোকে কমেন্ট কৰিব নীলা সো গাইস ফাইনালি এতিয়া এ দেখিছ নহয় শুটিং কৰি আছে মানে ইনষ্টাৰ পজা ৰিলছ বনাই আছে আপোনালোকে চাই থাকক 1 2 3 go ya camera man nila tar pisot dekhise na rakhai to o sambe eta system okay etene ghor sun camera man nila moza hello bra hello hello aru eta ami goy asu lisu khabolor to apnalok dekha asu ami kot jam kon lisu khabolor aru ya dekhise tinda goy ase amar ya nila আজি নীলা হেন্ডসম আহিছে এনে চুলি চুলি কাটি মানে নতুন চোলা এইটো নতুন চোলা হয় আকৌ নতুন চোলা নহয় হয় হয় নতুন চোলা নতুন চোলা তাৰপিছত বাকু যে এনে ৰিলচ বনাই হ'ব আপোনালোকক ভিডিঅ'টো দেখাই দিম পাছত ব্লগতে আপোনালোকে দেখা পাব ৰিলচ কি ৰিলচ তো ভালকৈ শুনিলে আৰু এতিয়া আমি গৈ আছো লিচু খাবলৈ বিহু বিহু লাগে এৰাত আৰু 500 মিটাৰ মান আছে আৰু পামহি আৰু তো লিচু খাবলৈ গৈ আছো আপোনালোকক দেখাই আছো গৰম যিহেতু বহুত গৰম হৈছে সেইটো কাৰণে লিচু কেইটামান খাই তাৰপিছত ফিল্ডলৈ যাম তো বেছি হৈছে দেই উৎপাতটো নীলা নীলা বেয়া দেই অৰিজিনেল নীলা ভাল কিন্তু আমাৰ ডুপ্লিকেট নীলা বেয়া আছে তাৰপিছত আমি লিচু চিচু খাই লং জাম্প মাৰিবলৈ ফিল্ডলৈ যাম আপোনালোক সব দেখাই আছো আজি ব্লগটো আপোনালোকে এনজয় কৰি থাকিব আৰু এতিয়া আমি পালোহি আৰু অলপ আছে দেখিছে নহয় ঘৰটো এইটো ঘৰটো হয় তাৰ পাছতে আছে লিচু গছজোপা চ' আমি পটাই দি আহিছোঁ মানে আলি আদি নাই হয় মানে সেই পটাত মানে লোকেশ্যন এটা পালোঁ নাই সেই মানে ৰিলচ বনালে আমাৰ বাকচ যায় চ' আপোনালোকক ইনষ্টাগ্ৰাম আইডিটো আপোনালোকক ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে বাকচক ফ'ল' কৰিব তাৰপিছত আপোনালোকে ভিডিঅ' চিডিঅ' লাইক টেক মাৰি দিব আৰু তাৰপিছত এতিয়া আমি লিচু খাবলৈ গৈ আছোঁ আপোনালোকক দেখা আপোনাক জুম কৰি দেখাই দিছোঁ দেই এইটো লিচু গছজোপা তাৰপিছত আমি পামহি আৰু চ' গাইছ ফাইনেলি এতিয়া আমি পালোহি আৰু ঘৰটো লিচু খাবলৈ দেখিছে নহয় লিচু গছজোপা হয় চ' এতিয়া আমি ফাইনেলি লিচু খাম আৰু আপোনালোকক দেখাই আছোঁ দেই এই গোহাই ইয়াৰ চাক ইয়াৰ মালিকটো এই গোহাই গোহাই অঁ পলাইছে গোহাই ইয়াৰ লিচু গছজোপা হয় এয়া আহি আছে নীলা ইয়াৰ গছজোপা আমি উঠিম এতিয়া দেখিছে নহয় গছৰ ওপৰত দিছোঁ গছৰ ওপৰত আপোনালোকক দেখা আছোঁ দেই ওপৰলৈ গৈ গছজোপা কিমান ধুনীয়া চাওক এয়া মালিক আহিছে মালিক তো মই গছৰ ওপৰত উঠিছোঁ দেই মালিক এইফালে এইফালে চাওক গছৰ ওপৰত উঠি আছোঁ এয়া মালিক তলত আছে মালিকে একো কোৱা নাই মোক এয়া তিনিটা বহি আছে তাৰপিছত মই ধুনীয়াকৈ ইয়াতে বহি আছোঁ আৰু লিচু খাম আৰু আপোনালোককো দেখাই আছোঁ দেই মালিকনে আহিছে এয়া লিচু মালিক হয় এইটো তাৰপিছত ধুনীয়াকৈ শুই আছোঁ লিচু গছত মোক খিৰিকীয়ে খুৱাব আৰু হয় না হয়নি হাইনি হয়নি হয়নি ইয়ালা লিচু কামা হা কাজিয়া কৈছ হা লাহেকৈ পানী খাব নোৱাৰ তহঁত দুটা খা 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 চুলাই খাইছনে হা তই চুলাই খাইছনে খা খা ময়ো খাই ল'ম দেই অলপ আহি গ'ল আমাৰ মালিক তাৰপিছত মই এটা খাই লৈছোঁ লিচু এটা মজা দেই ভাল লাগিছে ঠাণ্ডা ঠাণ্ডা ত্ৰিছ টকা কিমান ত্ৰিছ টকা কিমান
30টা ও মা এটা ভাঙি দিবা এই নিজে পাইব ও ও মজা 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 ও হই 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 মজা লয়ান আৰু এতিয়া আমি ইসু পাই হৈ গল এটা কিছ নহয় এটা লৈ ল আমি নে গ হৈ আছে ইসু আমি নে ইসু আমি ইসু ইসু ল আমি নে গ হৈ আছে আমি নে আমি নে এটা ল ক আমি নে আমি নে বাই বাই না আমি নে My dog. Bye bye. Here, look at it. I'm going to go to the house. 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 I'm going to go to the لا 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 هل يمكنك ان تكون اه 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 খালে সর অলপ আবিসাত কোয়াস হে লিসুয়া এটা কাহিনী আছে তু ইয়া কাহিনী হুনি হুনি মুস সেসব মুহুরা থাকার কারণে হয় লিসুয়া লোলা মোবাইল আছিলে তাক পানি দিছে খাইছে ভাত দিছে মনুয়া ছোয়া কানে দিছো মানে আমাৰ গত মনুৰাই নামৰ এটা মানুহ আছে মানে বাপেক তাৰ জীয়েকৰ নাম হ'ল লিচু সেইটো মানে সি কৈছে মনুৰাই নহ'লে লিচু জন্ম নহয় বুলি কয় হা ভাড়া থৈ দিছে ইমান গৰম আকৌ কেনেকৈ থওঁ অকল বগীয়া বেগ আমি জনী গৈ মানুহ নহয় নহয় যিটো আছিলে ফেনটো গৰম গৰম হাৱা মাৰি দিছে নকৈছা কেনেকুৱা লাগিছে লিচু খাই নহয় লিচু খাই লিচু খাই গৰম লাগিছে গৰম লাগিছে লিচু খায়ো গৰম লাগিছে পিকাছে এতিয়া ক'ব গৰম হওক কেনেকুৱা গৰম গৰম আৰু লিচু খাই কেনেকুৱা লাগিছে এইটো গৰম লাগিছে
আৰু এতিয়া আমি পালোহি আৰু ঘৰলৈ দেৱজিতদাৰ ঘৰলৈ পালোহি। দেৱজিতদাৰ ঘৰ ধুনীয়াকৈ বনাইছে, ওপৰতো ছট দিবগৈ, কিন্তু এতিয়া টিং লগাই লৈছে আৰু। কিন্তু ধুনীয়াকৈ ভিতৰতো আপোনালোকক অলপ দেখুৱাই দিম বাৰু। কিন্তু এতিয়া আমি ঘৰ পালোহি দেৱজিত দেখাই, আৰু তাৰ বসন্তিক আমি ভিতৰত আছে। আমি বাৰু নাযাওঁ আৰু নোসোমাওঁ, কিন্তু বাহিৰৰ পৰা আপোনালোকক দেখাই দিছোঁ, কাৰণ মোৰ ঘৰ নহয়তো, ই নিজেই নোসোমাওঁ কৈছে। আৰু ছুপাৰ বাইকখন সেই হৈ আছে, ঠিক আছে, জুম কৰি দিয়া, জুম কৰি দিছোঁ অলপ দেই আপোনালোকক। টমটম, ইয়াৰ নাম হ'ল টমটম, ইয়া তোমাক দেখাই দিছোঁ দেই হাৰ্লি ডেভিডছন। তাৰপিছত আমি গৈ আছোঁ প্লেটফৰ্মলৈ, স্কুলৰ কিনা প্লেটফৰ্মত, তাত লং জাম্প মাৰিব গৈ আছোঁ। ত' আপোনালোকক দেখাই আছোঁ, ভিডিঅ'টো বেছি দীঘল নকৰোঁ, অলপ তাতে সামৰি মাৰি দিম। আপোনালোকক যি টি দেখ পাওঁ চব দেখাই আছোঁ। ইয়াৰ লিচু দেখিছে নাই, ইয়াৰ নীলা লিচু কৈছে, ইমান ধুনীয়া ধুনীয়া লিচু, মানে এতিয়া চিজন দেখিছে নহয়, লিচু ভাল লাগিছে, খাই লওঁ তাৰপিছত দেখাই আছোঁ। হয় নাই কি কোৱা? ফাইনেলি ইয়াতে আমি ফিল্ডলৈ পালোহি, আৰু ফিল্ডলৈ পালোহি। ত' আপোনালোকক দেখা আছে ফিল্ডখন, ইয়াত দেখিছে নহয় প্লেটফৰ্মত, কিন্তু সৰু আছে আৰু। এয়া ল'ৰা ছোৱালী দেখিছে নহয়, সৰু সৰু ল'ৰা ছোৱালী হ'লে ইহঁতি দৌৰি আছে। তাৰপিছত ইয়াত লং জাম্প মাৰি আছে, আপোনালোকৰ লং জাম্প মাৰো দেখাম, ইয়াত চব দেখাম, এতিয়া চব দেখাম, মানে চব লং জাম্প। এয়া কামাণ্ডো, কামাণ্ডো, অঁ এয়া টাইগাৰ চাপ, লং জাম্প ভালকৈ মাৰ, এই ভালকৈ মাৰ, এই ভালকৈ মাৰ। আমাৰ মিতুৱা ক'ত গ'ল? মিতুৱা মাৰি আছো দেই, ঠিক আছে ঠিক আছে, মাৰ মাৰ ন মই দেখাম। এতিয়া মাৰিব আমাৰ কামাণ্ডো, এতিয়া মাৰিব এয়া এটা, এই আঁতৰ আঁতৰ আমাৰ কামাণ্ডো আহিছে, যা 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 যাওক। চবেই মাৰি আছে দেখিছোঁ নাই, ষোল্ল সোতৰ মাৰি আছে। তাৰপিছত এতিয়া ময়ো মাৰিম আৰু, আপোনালোকক দেখাম। অনিতা মাৰিলি নেকি? মাৰিলি নাই? নাই মৰা, ময়ো মাৰিম, আপোনালোকক দেখা বেছি নোৱাৰো বাৰু, হ'লেও মাৰি দেখাম আৰু দেই। ফাইনেলি এটা লং জাম্প মাৰি হৈ গ'ল, এঙতিও মাৰিলে, ভালেই মাৰিছে। তাৰপিছত মই মাৰিলোঁ, তাৰপিছত এতিয়া আমি যামগৈ আৰু। চ' এতিয়া ইয়াতে ফিল্ডতে অকণমান আছোঁ আৰু, ইয়াত বহুত মানুহ আছে, চবেই দৌৰি আছে, লং জাম্প প্ৰেক্টিচ কৰি আছে। তাৰপিছত এতিয়া চিন আপ কৰিম, ইহঁতি কৰিব, তাৰপিছত আপোনালোকক দেখা আছে চিন আপো মজা। উফ, এক দুই তিনি, দুইবাৰ। এতিয়া বাকুজা যাব, বাকুজা যা, এই জানা চ' এছ ফাইনেলি আজি ভিডিঅ'টো ইমানতে, আৰু এতিয়া মই যাম, মানে শিৱসাগৰ যাব লাগে, ভিনদক লৈ আনিব লাগে, আমাৰ ভাগিনৰ পাপাক। চ' মই যাম এছ টি চি। চ' এতিয়া ভিডিঅ'টো ইয়াতে সামৰি নামাৰিছোঁ, চ' আপোনালোকে ভিডিঅ' চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু কমেণ্ট আপোনালোকে কৰিব তেতিয়া মই ভিডিঅ'টো বনাই ভাল লাগে। চ' আপোনালোকে কমেণ্ট কৰিব নাপাহৰিব, আৰু ভিডিঅ' যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চ' বাই বাই, টাটা, থেংক ইউ ফৰ নেক্সট ভিডিঅ'ত আহি আছে, বাই বাই। আগৈ যা, কিবা এটা কৈ দে, বাই বাই, কিবা এটা কৈ দে, বাই বাই।